আজি মই বনাব লৈছোঁ মিছা মাছ। মিছা মাছৰ কাৰণে লৈছোঁ আদা এটুকুৰ সৰুকৈ কুটি লৈছোঁ, নহৰু 6-7 ফুটামান লৈছোঁ, ডাঙৰ চাইজৰ পিঁয়াজ এটা লৈছোঁ সৰুকৈ কুটি লৈছোঁ, আৰু কেঁচা জলকীয়া 2টা, নেমু 1 ডোখৰ, তাৰপিছত লৈছোঁ এইখিনি মিছা মাছ আৰু লৈছোঁ বাটাৰ। এতিয়া বনাম। মিঠাতেল দিলোঁ 1 চামুচমান। এতিয়া মই বাটাৰ দিম, বাটাৰখিনি গলিবলৈ দিম। তাৰপিছত এইখিনি গলি গৈছোঁ, এতিয়া মই ইয়াত দি দিম আদা 1 ডোখৰ, দিছোঁ আদা এখিনি, ৰচুনখিনি দি দিছোঁ, পিঁয়াজখিনি দি দিছোঁ, পিঁয়াজখিনি ভালদৰে ভাজি লওঁ। বাটাৰৰ গোন্ধটো আহিছে, একদম বৰ ধুনীয়া লাগিছে। এতিয়া মই নিমখ দিম, হালধি, এইখিনি মই এতিয়া ৰঙচুৱা হোৱালৈকে পিঁয়াজখিনি ভাজি ল'ম। ইয়াত মই এতিয়া কাটি থোৱা কেঁচা জলকীয়া 2টা দি দিছোঁ, অকণমান জিৰা গুড়ি আৰু অকণমান কালাৰৰ কাৰণে দিছোঁ জলকীয়া গুড়ি, ৰঙা জলকীয়া গুড়ি, এনেকৈ মিক্স কৰি ল'ম। অলপমান মিছা মাছ দি দিছোঁ, মিছা মাছখিনি মই ভালদৰে সিজালকৈ ভাজিম। এতিয়া মই গেছটো অলপমান বঢ়াই দিম, ঢাকি দিব নালাগে, নন ষ্টপ লৰাই থাকিব লাগে এইখিনি, নহ'লে জ্বলি যোৱা চান্স থাকে মাছখিনি। নিমখিনি ভৰাৰ সময়ত দিব লাগে, টেষ্টটো বেয়া হৈ যায়। এনেকৈ বনাই খাই চাবচোন আৰু কেনেকুৱা লাগিলে জনাব।